এই মুহূর্তত বিগ ব্রেকিং নিউজ, গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাসপাতালত ভয়ঙ্কর ঘটনা আহিছে পোহরলৈ। জিএমচিএইচত টেস্ট দিবলৈ গৈ ধরা পৰিছে এইচআইভি পজিটিভ লোক। এমাহ পূর্বেও একেজন লোকে জিএমচিএইচত টেস্ট দিছিল। জিএমচিএইচৰ সুরক্ষা কর্মীক দেখি পলায়ন করতে করাত্ত করা হল দুজনক লোকক। ইয়াৰে এজনৰ দেহ ধরা পৰিছে এইচআইভি পজিটিভ বুলি আৰু আত্মকাধীন লোক দুজনৰ ভাষ্য অনুসৰি ইউনেছ আলী নামৰ এজন দালালে টেস্ট দিয়াৰ বাবে আনিছিল তেওঁলোকক। ইতিমধ্যে ইউনেছ আলী নামৰ দালালজনৰ সন্ধানত চলাইছে আরক্ষী আৰু জিএমচিএইচৰ সুৰক্ষা কৰ্মীয়ে। ডাঙৰ খবৰ এই মুহূৰ্তত, গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পাতালত ভয়ংকৰ ঘটনা পোহৰলৈ আহিছে যে যিজনে টেষ্ট দিবলৈ গৈছিলে সেই টেষ্ট দিবলৈ যোৱা লোকগৰাকী জিএমচিএইচত টেষ্ট দিবলৈ গৈ ধৰা পৰিছে এইচআইভি পজিটিভ লোক বুলি। কিন্তু ডাঙৰ কথাটো হৈছে যে এমাহ পূৰ্বে একেজন লোকে জিএমচিএইচত টেষ্ট দিছে। এমাহ পূৰ্বেও একেজন লোকে জিএমচিএইচত টেষ্ট দিয়াৰ পিছতে এতিয়া যিহেতু বৰ্তমান পোহৰলৈ আহিছে যে তেওঁ এইচআইভি পজিটিভ, তেনে পৰিপ্ৰেক্ষিতত কিন্তু ব্যাপক এতিয়া হোৱা ধোৱা লাগিছে, প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। জিএমচিএইচৰ সুৰক্ষা কৰ্মীক দেখি পলায়ন কৰোঁতে কৰাত্ত কৰা হ'ল দুজন লোকক আৰু ইয়াৰে এজনৰ দেহতেই ধৰা পৰিছিল এইচআইভি পজিটিভ। আটকাধীন লোক দুজনৰ ভাষ্য অনুসৰি ইউনেছ আলী নামৰ এজন দালালে টেষ্ট দিয়াৰ বাবে আনিছিল তেওঁলোকক। ইতিমধ্যে ইউনেছ আলী নামৰ দালালজনৰ সন্ধানত অভিযান কৰি আছে আৰক্ষী আৰু জিএমচিএইচৰ সুৰক্ষা কৰ্মীয়ে। এই মুহূর্তত পুনে পুনে সংযুক্ত হৈছো আমাৰ সাংবাদিক প্রিয়ব্রত গগৈৰ সৈতে। প্রিয়ব্রত, নিশ্চিত ৰূপত খুব উদ্বিগ্নতাৰ খবৰ এটা। নিশ্চয়কৈ গীতাশ্ৰী, আচলতে কেনে এটা ভয়ংকৰ কাণ্ড বা ভয়ংকৰ আচলতে প্ৰক্ৰিয়া বৰ্তমান সময়ত জিএমচিএইচত চলি আছে, এইটো অতিকৈ চিন্তনীয় হৈ পৰিবলগীয়া কথা। কাৰণ এজন এইচআইভি পজিটিভ ব্যক্তি টেষ্ট দিব অহা সময়ত ধৰা পৰিছে, তাৰ পূৰ্বতে কোনো ধৰণৰ ধৰা পৰা দেখিবলৈ পোৱা নাছিল। আৰু তাতোতকৈ গুৰুত্বপূৰ্ণ কথাটো, এমাহ পূৰ্বে সেইজন ব্যক্তিয়ে এইখন জিএমচিএইচতে আচলতে ব্লাড ডনেশ্যন কৰিছিল বা ৰক্তদান কৰা দেখিবলৈ পোৱা গৈছিল। আৰু তেওঁলোকে বিনিময়ত কিন্তু ধন লৈহে ৰক্তদান কৰা দেখিবলৈ পোৱা যায়। আৰু আমাৰ যিসময়ত আমি ভাষ্য গ্ৰহণ কৰিছিলোঁ সেই সময়ত তেওঁলোকে পোনপটীয়াকৈ উল্লেখ কৰিছে এই কথা যে 2000-5000 টকা পৰ্যন্ত তেওঁলোকে এক ইউনিট তেজৰ বিনিময়ত লয় আৰু তাৰ ফলতে তেওঁলোকে আচলতে টেষ্ট প্ৰদান কৰে। আৰু গোটেই আচলতে প্ৰক্ৰিয়াটো জিএমচিএইচৰ ভিতৰৰ চৰাতে চলি থকা দেখিবলৈ পোৱা গৈছে। আৰু জিএমচিএইচৰ যে কোনো ভিতৰুৱা ব্যক্তি এই গোটেই কাৰবাৰটোৰ লগত জড়িত হৈ আছে সেই কথা বৰ্তমান সময়ত এক প্ৰকাৰ স্পষ্ট হৈ পৰিছে। কাৰণ যি সময়ত আচলতে সুৰক্ষাকৰ্মী আৰু বঙাগড় আৰক্ষী থানাৰ তহলদাৰী বিষয়াসকল জিএমচিএইচৰ ভিতৰত ঘূৰি আছিল সেই সময়তে আচলতে তেওঁলোকক দেখি হঠাতে পলায়ন কৰা দেখিবলৈ পোৱা গৈছিল দুজনকৈ ব্যক্তি। আৰু যিজন ব্যক্তি আছিলে লাল বাহাদুৰ শ্বেখ নামৰ ধুবুৰী মানকাছৰ ব্যক্তিজন আৰু তাৰ লগত আৰু আন এজন ব্যক্তি লৈ আহিছিল, যিজনে টেষ্ট দিবৰ বাবে প্ৰথমবাৰলৈ অহা দেখিবলৈ পোৱা গৈছিল। তেওঁ মন্তব্য কৰিছিল যে প্ৰথমবাৰৰ বাবে টেষ্ট দিবলৈ আহিছে, দ্বিতীয়বাৰৰ বাবে টেষ্ট দিবলৈ আহিছে। আৰু সেইজন ব্যক্তিয়ে আচলতে বৰ্তমান সময়ত এইচআইভি পজিটিভ হোৱা দেখিবলৈ পোৱা গৈছে। আৰু দুইজন ব্যক্তিকে লৈ অনা এজন মূল মানুহ আছিল ইউনুছ আলী নামৰ আৰু তেওঁ এতিয়া আগতে যিজন ব্যক্তিয়ে টেষ্ট দিছে তেওঁৰ সেই তেতিয়া সময়ছোৱা তেওঁ এইচআইভি পজিটিভ, তেওঁ নিশ্চয়কৈ ধৰা পৰা নাছিলে। তেওঁ এতিয়া ধৰা পৰিছে, আগতেও এমাহ পূৰ্বে তেওঁ যদি টেষ্ট দিছে তেনেহ'লে এতিয়া কৰ্তৃপক্ষৰ ফালৰ পৰা কিবা পাইছেনে, কিবা উত্তৰ পাইছে বা তেওঁলোকে কিবা প্ৰতিক্ৰিয়া দিছেনে? আমি তেওঁলোকৰ কৰ্তৃপক্ষৰ সৈতে বৰ্তমান সময়ত যোগাযোগ কৰিবলৈ চেষ্টা কৰিছিলোঁ, কিন্তু বৰ্তমান সময়ত যিহেতু গোটেই কথাটো আচলতে বঙাগড় আৰক্ষী থানাৰ হাতলৈ হস্তান্তৰ কৰি দিয়া হৈছে, তেওঁলোকে বৰ্তমান সময়ত কোনো ধৰণৰ মন্তব্য দিবলৈ বিচৰা নাই বা তেওঁলোকে আগ্ৰহ প্ৰকাশ কৰা নাই। কিন্তু গোটেই কথাখিনি অতি লক্ষণীয় হৈ পৰিব যেতিয়া আচলতে এই যিজন মেইন দালাল বা যিজন মেইন কাল্পিত ইউনুছ আলী নামৰ যিজন ব্যক্তিজন আৰু বঙাগড় আৰক্ষী থানাৰ সমীপতে বা বঙাগড় যি মেডিকেলৰ সমীপতে তেওঁ বহুকেইটা ব্যৱসায় আছে, ভাতৰ দোকান কেইবাখনো আছে বুলি জানিব পৰা গৈছে। আৰু আৰক্ষী আৰু সুৰক্ষাকৰ্মীয়ে যেতিয়া আচলতে তেওঁৰ দোকানত অভিযান চলাবলৈ গৈছিল বা তেওঁক বিচাৰি তালৈ যোৱা দেখিবলৈ পোৱা গৈছিল, আৰু তেনে সময়ত কিন্তু তেওঁ দোকানৰ পৰা পলায়ন কৰিছিল বা কোনো ধৰণৰ আচলতে যোগসূত্ৰ নাছিল। যেতিয়া আচলতে সংবাদ মাধ্যমৰ কথাখিনি প্ৰচাৰ হৈছিল তেতিয়া তেওঁ আচলতে পলায়ন কৰা দেখিবলৈ পোৱা গৈছিল। কিন্তু জিএমচিএইচৰ ভিতৰচৰাতে এনেধৰণৰ এটা কাণ্ড কেনেধৰণে ইমান দিনৰ পৰা সংঘটিত হৈ আছে আৰু পূৰ্বতে বহু বাতৰিও সম্প্ৰচাৰ হৈ আছে যে কেনেধৰণে আচলতে তেজৰ দালালবোৰে যিসমূহ আচলতে আৰ্তনাদ কৰি থকা ব্যক্তি আছে বা যিসমূহ বিপদত পৰা ব্যক্তি আছে তেওঁলোকক সুযোগ লয়, সুযোগ লোৱাৰ এই কথাখিনি ইয়াৰ পূৰ্বে বহুবাৰ পোহৰলৈ আহিছে। কিছু ভাষ্য আহি আছে, ভাষ্যখিনি আমি প্ৰথমে আমাৰ দৰ্শকক আগবঢ়াম আৰু তাৰপিছত প্ৰিয়ব্ৰত দুটামানৰ প্ৰশ্ন আছে, ভাষ্য শুনক। লৰাৰ বেমাৰ হৈ আছে কাৰণে মোৰ মানে ইয়াতে ব্লাড দিব আহিছিলোঁ। আগতে কিবা মই আগতে তিনিবাৰ ব্লাড কিমান টকাকৈ? 1500-2000 এনেকৈ কৈ দিছে। কোনে মাতি? ইছু পালি হাৰিয়ানাত মোৰ লৰা এটা মাতি লৈ আহে। কিমান কিমানমান মানুহক মাতে? এই বহুতমান মানুহক মাতি লৈ আহে। মানকেশ্বৰৰ পৰা মানে মই ইয়াতে থাকোঁ বুলি মানে আছে কেইটামান মানুহ আহে, এনেকৈ 4-5টা মান আহে, 10-12টা নহয় 4-5টা ল'ৰা আহে।
ইয়াতেতো হাজার হাজার মানুষ আছে আমাক যে মাতি দিছে মই আইছো মো লড়ার বেমার হয়ে আছে পয়সা নাই লগত মই ভাবছো যে এক প্যাকেট ব্লাড দিব পারলে কম সে কম লড়ার ট্রিটমেন্ট করবো লড়ার জন্ডিস হয়ে কিনে ঘর পড়ে আছে লড়ার তো পয়সা নাই কারণে আমি মেডিকেল লো আইব হ্যালো ওই আলদা ওই ইয়াতে মো মই ইয়াতে আছো এই মেডিকেলের ওসরতে আছো পাছত মানে ইয়াতে থিয় হয়ে আছো মানে মানে ভাবি আছো এতিয়া কি করবো আপনি কি সমস্যা এটা আপনি জানে কি করবো কি সমস্যা এটা আপনি কোকশন কি করা যায় পয়সাটো পয়সাটো লড়াটোর তো কামটো হয়ে গেছে পয়সাটো লড়াটোর কামটো হয়ে গেছে পয়সাটো আৰু সেয়া ইতিমধ্যে আমাৰ দৰ্শকক আমি শুনালো প্ৰিয়ব্ৰত যে কথোপকথন কেনেকৈ হৈছে টকাৰ বিনিময় হয় অৰ্থাৎ টকা দি সেয়া তেজৰ এই গোটেই এটা দালাল চক্ৰ এটা কাম কৰি আছে খুব গুৰুত্বপূৰ্ণ কথা যে এইচ আই ভি দেহত সংক্ৰমণ ঘটা ব্যক্তিয়ে তেজ দিবলৈ গৈছে প্ৰিয়ব্ৰত নিশ্চয় গীতাশ্ৰী গোটেই কথাখিনি আচলতে বৰ্তমান সময়ত অতিকৈ চাঞ্চল্যকৰ হৈ পৰিছে কাৰণ এইচ আই ভি পজিটিভ এজন ব্যক্তিয়ে জি এম চি এইচত টেষ্ট দিবলৈ আহিছে আৰু যিজন ব্যক্তি আচলতে এমাহ পূৰ্বেও তেওঁ ইয়াতে টেষ্ট দিয়া বুলি তেওঁ নিজে মুখেৰে আচলতে ইতিমধ্যে স্বীকাৰোক্তি দিছে গতিকে গোটেই কথাখিনি ৰহস্য আৱৰ্তত সোমাই পৰিছে এমাহৰ আগতে তেওঁৰ দেহত আচলতে এইচ আই ভি আছিল নে নাছিল বা তেনেধৰণৰ পৰীক্ষাসমূহ কৰা হৈছিল বা নহৈছিল বা যিসমূহ আচলতে দালাল চক্ৰ আছে বৰ্তমান সময়ত জি এম চি এইচত এই দালাল চক্ৰবোৰে এনেধৰণৰ সুবিধাবাদী যিসমূহ আচলতে সুবিধা লাভ কৰি আছে বা যিসমূহ আচলতে মুকলিকৈ এনেধৰণৰ কামবোৰ চলাই থাকিব পাৰিছে আৰু এটা কথা উল্লেখনীয় যে যিজন আচলতে ইউনিছ আলী নামৰ যিজন ব্যক্তিৰ লগত ফোনত কথোপকথন হৈছিল লাল বাহাদুৰ শ্বাহ নামৰ যিজনে আচলতে শেখ নামৰ যিজন ব্যক্তিয়ে টেষ্ট দিবলৈ আহিছিল আৰু তেওঁৰ ইউনিছ আলী নামৰ যিজন ব্যক্তিয়ে এটা কথোপকথন হৈছিল সেই কথাত স্পষ্টকৈ উল্লেখ কৰিছে যে তেওঁ কোনোবা এটা জননী নামৰ কোনোবা এটা ঠাইলৈ মতাৰ কথা স্পষ্টকৈ উল্লেখ কৰিছে আৰু সেই কথা স্থানলৈ যেতিয়া আচলতে তেওঁলোকক লৈ সুৰক্ষাকৰ্মী আৰু আৰক্ষী গৈছিল তেতিয়া আচলতে তেওঁলোক সেই স্থানৰ পৰা পলায়ন কৰা বা তেওঁ সেই স্থানত উপস্থিত নথকাৰ কথা জানিব পৰা গৈছে গতিকে জি এম চি এইচৰ কৰ্তৃপক্ষ কোনোবা ভিতৰুৱা ব্যক্তি গোটেই কথাখিনি জড়িত হৈ আছে বা আৰক্ষী মহানগৰ আৰক্ষী থানাৰ কোনোবা ব্যক্তি যে কিয় পাৰে পাৰে অভিযোগ উত্থাপন হোৱাৰ পিছতো এই ধৰণৰ কাম কাজবোৰ চলি থাকে কিহৰ বাবে ইয়াক সম্পূৰ্ণকৈ শেষ কৰিবলৈ পৰা নাই এতিয়ালৈকে সেয়া কিন্তু ডাঙৰ প্ৰশ্ন ইয়াৰ বাবে কি জি এম চি এইচে উত্তৰ দিয়ে কৰ্তৃপক্ষই কি উত্তৰ দিয়ে সেয়াও লক্ষণীয় হৈ পৰিব আৰক্ষীৰ তদন্ত খুব গুৰুত্বপূৰ্ণ এই ক্ষেত্ৰত প্ৰিয়ব্ৰত বিদায় লৈছোঁ কিন্তু সঁচাকৈ উদ্বিগ্নতাৰ খবৰ এটা যে এনেকৈ টেষ্ট আচলতে এইচ আই ভি পজিটিভ লোকেও টেষ্ট দি আছে নেকি আৰু এটা ঘটনা ইতিমধ্যে পোহৰলৈ আহিছে জি এম চি এইচত তেজৰ দালালৰ দপদপনি যে অব্যাহত আছে আজিৰ তাৰিখতো সেয়া ইতিমধ্যে জল জল পটপটকৈ ওলাই পৰিছে আৰু মৰিগাঁৱত পলাতক কয়দীৰ মৃতদেহ উদ্ধাৰ কৰা হ'ল আন চাৰিটা কয়দীৰ সৈতে মৰিগাঁও কাৰাগাৰৰ পৰা পলায়ন কৰা আব্দুল ৰচিদৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে লাহৰীঘাটৰ ৰেৱাগুৰিৰ এখন বিলত আব্দুল ৰচিদৰ মৃতদেহ উদ্ধাৰ কৰিলে আৰক্ষীয়ে জনোৱা অনুসৰি আৰক্ষীৰ অভিযানৰ উমান পাই আব্দুল ৰচিদে বিলত জাপ দিছিল আৰক্ষীয়ে বিলৰ পৰা মৃতদেহটো উদ্ধাৰ কৰিলে তিনিদিন পূৰ্বে মৰিগাঁৱৰ জেলৰ পৰা আব্দুল ৰচিদ ওৰফে ব্ৰইলাৰে কাৰাগাৰৰ দেৱাল পাৰ হৈ পলায়ন কৰিছিল দেৱালৰ পৰা জঁপিয়াওঁতে অৱশ্যে আব্দুল ৰচিদৰ এখন ভৰি ভাঙিছিল আৰু ভগা ভৰি লৈয়ে হয়তো বিলত জাপ দিছিল ভগা ভৰিখনৰ বাবে বাকী চাৰি কয়দীৰ সৈতে পলায়ন কৰিবলৈ নোৱাৰিলে আব্দুল ৰচিদে একেলগে পৰিয়া তাত পলায়নৰ সময়ছোৱাত কয়দীটোৱে নিকটৱৰ্তী লাহৰীঘাটৰ দেৱাগুৰিৰ এখন বিলৰ পাৰত আশ্ৰয় লৈ আছিল নিশা নাৱত উঠি শুই থকাৰ সময়তে স্থানীয় লোকে দেখিলে আব্দুল ৰচিদে বিলৰ পানীত জাপ দিলে কিন্তু ভগা ভৰিৰে সাঁতুৰিব নোৱাৰি আব্দুল ৰচিদে মৃত্যু খাবতি ল'লে আনহাতে আব্দুল ৰচিদৰ সৈতে একেলগে পলায়ন কৰা আন চাৰি কয়দী কিন্তু এতিয়া পলাতক হৈ আছে কোনো খা খবৰ নাই আব্দুল ৰচিদ 28 মে'ত পক্সৰ গোচৰত গ্ৰেপ্তাৰ হৈছিল আজি উত্তলায়ন কৰা হ'ল হেৰি হৈছে তেওঁলোক পলায়ন কৰিছিলে আৰু মই মৰিগাঁও আৰক্ষী দলক মই হেৰি জনাব বিচাৰিম মই শলাগ ল'ব বিচাৰিম যে তেওঁলোকে সেই বিলখন য'ত তেওঁলোকে সঁচা আছিলে প্ৰথমতে তেওঁ নাও এখন লৈ লুকাইছিলে তাৰপিছত মোবাইল টাৱাৰ পোৱা হ'ল মোবাইল টাৱাৰ পাই উঠি তেওঁ কি কৰিছে ইমান মানে হেৰি আছিলে যে
এটা লাঠি লৈ মুখত তেনেকৈ লৈ উভতি পেলাই তেওঁ উপকি থাকিব পাৰে, কিন্তু গোটেই বিলখন কৰ্তন কৰি দিয়াৰ বাবে আজি তেওঁ হেৰি হৈছে, তেওঁৰ মৃতদেহ পোৱা হৈছে। আৰু তাৰ বাবে মই মৰিগাঁও আৰক্ষীক মই ধন্যবাদ জনাব বিচাৰিম, খুব সুন্দৰ কাম কৰিছে। আৰু বাকী চাৰিজনো যোনকেইজন পলায়ক হৈ আছে তেওঁলোকক সোনকালে ধৰা পৰিব। আব্দুল ৰশ্বিদ। আৰু এই সন্দৰ্ভত এক ৰিপৰ্ট আগবঢ়াইছে আমাৰ মৰিগাঁৱৰ সাংবাদিক প্ৰবন ডেকাৰ। নিশ্চয়কৈ যোৱা 11 তাৰিখে আচলতে পাছ কৰি দি পলায়ন কৰিছিল মৰিগাঁও জিলা কাৰাগাৰৰ পৰা। তাৰপিছতে আচলতে সমগ্ৰ ঘটনাই এক চাঞ্চল্য সৃষ্টি কৰিছিল সমগ্ৰ ৰাজ্যতে, আৰু আৰক্ষীয়ে অভিযান চলাই আছিল এই অপৰাধীকেইটাক পুনৰ কৰায়ত্ব কৰিবৰ বাবে। কিন্তু তাৎপৰ্যপূৰ্ণভাৱে আজি পুৱতি নিশা খবৰ আহে আব্দুল ৰশ্বিদ ওৰফে ব্ৰইলাৰ নামৰ যিটো অপৰাধী, সেই অপৰাধীটো দেৱাগৰী বিলৰ মাজত আচলতে উদ্ধাৰ কৰা হয়। আৰু তাৰপিছতে উদ্ধাৰ কৰি লাহৰিগাঁও থানালৈ ইতিমধ্যে মৃতদেহ লৈ অনা হৈছে, আৰু যিসমূহ ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰক্ষীয়ে সেই ব্যৱস্থাসমূহ ইতিমধ্যে গ্ৰহণ কৰা পৰিলক্ষিত হৈছে। এনেদৰে এতিয়া যি মৃতদেহ, সেই মৃতদেহ এতিয়া লাহৰিগাঁও থানাতে আছে, আৰু ইয়াৰ পিছত আচলতে মৰণোত্তৰ পৰীক্ষাৰ বাবে চিকিৎসালয়লৈ প্ৰেৰণ কৰিব। কিন্তু কথা হ'ল আচলতে এতিয়াও আৰু 4টা অপৰাধী মুকলি আকাশৰ তলতে ঘূৰি আছে, আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছে। আৰু এনেদৰে আজি যি কিছু সময় পূৰ্বে আচলতে বিলৰ মাজৰ পৰাই মৃতদেহটো উদ্ধাৰ কৰি যি অতিৰিক্ত আয়ুক্ত আৰু যি দণ্ডাধীশ পৰ্যায়ৰ লোক ইয়াত উপস্থিত হৈছে, আৰু তেখেতসকলে পৰৱৰ্তী সময়ত এই যি মৃতদেহ, সেই মৃতদেহ মৌনত্বৰ বাবে পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিব। আৰু আৰু এটা কথা ক'ব লাগিব নিশ্চয়কৈ, যি অপৰাধীকেইটা 4টা অপৰাধী এতিয়াও পলাতক হৈ আছে, সেই অপৰাধীকেইটাক কেতিয়া ধৰিব পাৰিব বা আৰক্ষীয়ে এতিয়াও কোনো ধৰণৰ প্ৰতিক্ৰিয়া আমাক প্ৰকাশ কৰা নাই, আৰু পৰৱৰ্তী সময়ত নিশ্চয়কৈ দেখা যাব আচলতে এই যি 4টা অপৰাধী কেতিয়া ধৰে বা এই কি কি ঘটনা পৰিঘটনা সংঘটিত হয় সেয়া সময় নিশ্চয়কৈ ক'ব। দুৰ্গা পূজাৰ আনন্দৰ মাজতে ৰাজ্যত পুনৰ বাঢ়িল পেট্ৰলৰ দাম। প্ৰতি লিটাৰ পেট্ৰলত 1.01 টকা বৃদ্ধি। গুৱাহাটীত আজি প্ৰতি লিটাৰ পেট্ৰলৰ দাম 98.15 টকা। মাজনিশাৰে পৰা কাৰ্যকৰী হৈছে নতুন নিৰিখ, আৰু তাৰ মাজতে ৰাজ্যিক কৰ বৃদ্ধি কৰি পেট্ৰলৰ দাম বৃদ্ধি কৰিলে চৰকাৰে। উল্লেখযোগ্য যে 5 অক্টোবৰৰ পৰা ধাৰাবাহিকভাৱে বৃদ্ধি হৈ আছে পেট্ৰলৰ দাম। 5 অক্টোবৰত বাঢ়িছিল 1 পইচা, 6 অক্টোবৰত বাঢ়িল 8 পইচা। অৱশ্যে 7 অক্টোবৰত প্ৰতি লিটাৰ পেট্ৰলত হ্ৰাস কৰা হৈছিল 14 পইচাকৈ, 8 অক্টোবৰত পুনৰ 6 পইচা বৃদ্ধি হ'ল, 9 অক্টোবৰত কমিছিল 4 পইচা, কিন্তু 10 অক্টোবৰত আকৌ প্ৰতি লিটাৰ পেট্ৰলত বাঢ়িল 12 পইচাকৈ, 11 অক্টোবৰত বাঢ়িল 1 টকা 1 পইচা, 11 অক্টোবৰত একেলগে 1 টকা 1 পইচা বাঢ়িল, 13 অক্টোবৰত পুনৰ বাঢ়িল 13 পইচা। আৰু এইধৰণে এতিয়া পেট্ৰলৰ দাম বৃদ্ধি হৈছে, ৰাইজৰ মাজত কিন্তু প্ৰতিক্ৰিয়া দেখা গৈছে মূল্য বৃদ্ধিক লৈ। শিৱসাগৰৰ পৰা এক ৰিপৰ্ট আগবঢ়াম আমাৰ সাংবাদিক প্ৰদীপ গগৈ। হয়, শাৰদীয় দুৰ্গোৎসৱৰ আনন্দ উৎসাহৰ মাজতে এবাৰ অসম চৰকাৰে হঠাৎ কৰ বৃদ্ধি কৰাৰ ফলত পেট্ৰলৰ মূল্য অন্যান্য প্ৰান্তৰ লগতে শিৱসাগৰতো বৃদ্ধি হৈছে। শিৱসাগৰত প্ৰতি লিটাৰ পেট্ৰলৰ দাম পূৰ্বৰ তুলনাত 1.23 টকা বৃদ্ধি হৈছে, যাৰ বাবে বৰ্তমান শিৱসাগৰত প্ৰতি লিটাৰ পেট্ৰলৰ মূল্য হৈছেগৈ 99 টকা অধিক হৈছেগৈ, 99.23 টকা হৈছেগৈ পেট্ৰলৰ দাম। আৰু ইয়াকে লৈ বৰ্তমান প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিভিন্নজনে, মই ভাষ্য ল'ম। ইয়াত আছে পেট্ৰলৰ দাম বৃদ্ধি হৈছে, দাদা পেট্ৰলৰ দাম পুনৰ 1.23 টকা বৃদ্ধি কৰিছে, পেট্ৰলৰ দাম বৃদ্ধি হৈছে চৰকাৰে, বহালে নহ'ব নহয়, আমাৰো এতিয়া হস্কিল মুস্কিল হৈছে, ধৰো আকৌ একেদিনাই বাঢ়িলে গ'ল, ইমানকৈ বাঢ়িলে কেনেকৈ হ'ব নহয় জানো, সেইটো আমাৰ ফালৰ পৰা সেইটোতো যুক্তি নহয় ইমান বঢ়াটো, হয় নহয় কওক, কেনেধৰণৰ সমস্যা, গাড়ী চলাবলৈকে দিগদাৰ হ'ব, এনেকৈ যদি ফোন কৰি থ'ব লাগিব গাড়ী। হয়, মই পুনৰ ভাষ্য ল'ম, পেট্ৰলৰ দাম বৃদ্ধি হৈছে দাদা, পেট্ৰলৰ দাম পুনৰ বৃদ্ধি হৈছে শিৱসাগৰ এইটো পেট্ৰল ডিপত,
এতিয়া সেনচুরি স্পষ্ট কব বিচাৰিছে কি কব মই কি কম বাৰু পেট্ৰলৰ দাম বৃদ্ধি হলেতো অসুবিধা হয় না আমাৰ মানে ধৰক এতিয়া বাইক চলাইছো গাট নালাগে ক'ৰবাত যদি গাড়ী চাড়ী লৈ যাওঁ তেনেহ'লে বিজনেছৰ কাৰণে বহুত হেঁপাহ যায় আৰু কি ক'ব সেইটোৱে কৈছে সেইটো কমিলে আৰু ভাল হয় আৰু উল্টা বাঢ়ি গৈছে সেইটো আমাৰ জনগণৰ কাৰণে বেয়া হৈছে হয় সকলোৱে দাম হ্ৰাসটোৱে বিচাৰে মই বৰ্তমান যিটো তেল ডিপুট আছে শিৱসাগৰ নিমচন এণ্ড মালেকচাণ্ডাৰ এই তেল ডিপুট এই তেল ডিপুটো আচলতে এক টকা 30 পইচাকৈ পেট্ৰলৰ প্ৰতি লিটাৰ পেট্ৰলৰ দাম বৃদ্ধি হোৱাত বৰ্তমান পেট্ৰলৰ দাম ইয়াত হৈছেগৈ 99 টকা 23 পইচা দাদা পেট্ৰলৰ দাম পুনৰ বৃদ্ধি পালে কি ক'ব অসুবিধাৰ সন্মুখীন অসুবিধাটো হৈছে আৰু দাম বাঢ়িলেতো হ'বই আৰু মই এই সৰ্বসাধাৰণ গ্ৰাহক আছে তেওঁলোকৰ পৰা ভাষ্য ল'ম মই পুনৰ জনাব বিচাৰিছো যে ইয়া ভাৰত চৰকাৰে নহয় অসম চৰকাৰে কৰৰ পৰিমাণ বৃদ্ধি কৰাৰ ফলতে অসমত পেট্ৰলৰ প্ৰতি লিটাৰ পেট্ৰলৰ দাম বৃদ্ধি হৈছে যাৰ বাবে ৰাইজে চৰকাৰৰ বিৰুদ্ধে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু পেট্ৰলৰ দাম হ্ৰাস কৰাৰ দাবী জনাইছে বজালিৰ পৰা দ্বাৰকালৈ যোৱা অৱস্থাত কেনেকৈ অসুস্থ হৈছিল তীৰ্থযাত্ৰীসকল এজন তীৰ্থযাত্ৰীৰ মৃত্যুৰ পিছত কি অৱস্থা হৈছিল তেওঁলোকৰ লোকজনৰ মৃত্যুৰ পিছতে বহু তীৰ্থযাত্ৰীৰ অৱস্থা শংকজনক হৈ পৰিছিল প্ৰায় 49 গৰাকী বৃদ্ধ লোকৰ বাবে যেন ভগৱান ৰূপে আৱিৰ্ভাৱ হৈছিল বজালিৰ ৰায়পুৰৰ যুৱক অপূৰ্ব কুমাৰ ৰয় আৰু যুৱকজনে অকলে ইখনৰ পিছত সিখন চিকিৎসালয়লৈ অসুস্থ তীৰ্থযাত্ৰীসকলক নি চিকিৎসা কৰোৱাইছিল নিউজ 18ৰ বাতৰিৰ পিছতে অসম চৰকাৰৰ হস্তক্ষেপত গুজৰাট চৰকাৰে গুৰুত্ব দিয়া তীৰ্থযাত্ৰীসকলে প্ৰাণ পালে বুলি মন্তব্য কৰিছে অপূৰ্ব কুমাৰ ৰয়ে আমি ফুৰিব গ'লোঁ আৰু চব সাগৰৰ ওপৰত গৈছে ক'ৰবাত গৈছে মন্দিৰত গৈছে চবে দুৱাৰকা ভগৱানৰ জেগা তাত মই যাই চব যি পা তাকে কিছুমানে খাইছে আৰু কিবা কিবি তাৰপিছত 28 তাৰিখে ৰাতিপুৱা এজন অসুস্থ হ'ল তাৰপাছত দুজন তাৰপাছত তিনিজন এনেকৈ হৈ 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 এনেকুৱা পৰিস্থিতি হৈ গ'ল এজনতো ঢুকাই গ'ল মানে অকস্মাতে ৰাতি দুপৰীয়া ধুনীয়াকৈ ভাত চাত খাইছে তেখেতে আমাৰ লগত ৰাতি প্ৰব্লেম হৈ মানে পুৱা 11টামান বজাত মৰিয়ে গ'ল মানে আমি লৈ গৈছিলোঁ দুৱাৰকা অসামৰিক হস্পিটেলত কিন্তু তাতে বেছি চিকিৎসা ভাল নহয় নিউজ চেনেলবিলাকে মানে কি যেতিয়া আমাক সহায় কৰিলে তেতিয়া অসম চৰকাৰে গম পালে অসম চৰকাৰে গম পাই গুজৰাট চৰকাৰক ইনফৰ্ম কৰিলে তাৰপিছত অসম চৰকাৰক গুজৰাট চৰকাৰে ইমান সহায় পালোঁ এম্বুলেঞ্চ ৰাতাৰাতি আহি 2 তাৰিখে ৰাতি চব দুৱাৰকা পুলিচ আহিল তাৰপিছত আমি চব জামনগৰ গুচি গ'লোঁ ইয়াৰ সৈতে সময় হ'ল বিদায় লোৱাৰ নমস্কাৰ মানে